मैं हिंदुस्तान के लोकतंत्र के लिए लड़ रहा हूँ और मैं हिंदुस्तान के लोकतंत्र के लिए लड़ता रहूंगा, किसी चीज से नहीं डरता हूँ। ये सच्चाई है, चाहे मुझे सदस्य। বৰ্ষত আমাৰ কংগ্ৰেছ দলে মৌন সত্যাগ্ৰহ কাৰ্যসূচী আমি পালন কৰিছোঁ। অসমত আমি গুৱাহাটী আৰু শিলচৰত সমান্তৰালভাৱে আমি এই কাৰ্যসূচী পালন কৰাৰ মূল কাৰণ হৈছে যে বিজেপি চৰকাৰৰ বিৰুদ্ধে আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই যিধৰণে তেওঁলোকৰ প্ৰবঞ্চনা প্ৰলোভন প্ৰতাৰণা ৰাইজৰ সন্মুখত মুকলি কৰি দিছে, সংসদৰ মজিয়াত থিয় হৈ মোদী আদানীৰ সম্পৰ্ক বিষয়ত আৰু কেনেকৈ আদানীৰ কোম্পানীত ৰাতিৰ ভিতৰত 20,000 কোটি টকা সোমালে, এই কথাবিলাক কোৱাৰ কাৰণে প্ৰথমতে তেওঁলোকে ৰাহুল গান্ধী ডাঙৰীয়া সাংসদ পদ খাৰিজ কৰিলে। এতিয়া ন্যায়ালয়ক তেওঁলোকে ব্যৱহাৰ কৰি পেলাই বিভিন্ন হাৰাশাস্তি কৰি পেলাই তেওঁলোকে ভাবিছে যে কংগ্ৰেছ দলক তেওঁলোকে মুখ বন্ধ কৰিবলৈ বাধ্য কৰিব। আমি মৌন সত্যাগ্ৰহ এইকাৰণেই কৰিছোঁ যে অসমৰ তথা ভাৰতবৰ্ষৰ ৰাইজৰ স্বাৰ্থত জনগণৰ স্বাৰ্থত কংগ্ৰেছ দলে কেতিয়াও পিছুৱকি নাযায়। যি কংগ্ৰেছে ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছিলে সেই কংগ্ৰেছৰ নেতা খাৰ্গে ডাঙৰীয়াৰ নেতৃত্বত আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই আহি থকা সময়ত সাংসদ পদ যদি হেৰুৱাবলগীয়া হয়, জেলতো যদি থাকিবলগীয়া হয়, যিমান ষড়যন্ত্ৰৰ বলি নহওক কিয় কংগ্ৰেছ দলে আমি আজি সংকল্প লৈছোঁ যে জনগণৰ স্বাৰ্থত দেশৰ সংবিধান বচাবৰ কাৰণে গণতন্ত্ৰ বচাবৰ কাৰণে এই সংগ্ৰাম প্ৰত্যেকজন কংগ্ৰেছ কৰ্মীয়ে ধাৰাবাহিকভাৱে কৰি আমাৰ নেতা ৰাহুল গান্ধীৰ সমৰ্থনত আমি সদায় থিয় হৈ থাকিম। এই সংকল্প আজি আমি গ্ৰহণ কৰিছোঁ।